নমস্কার নিউজ আসামৰ সমূহ দৰ্শকক স্বাগতম জনায় দিবলৈছো এটা গুৰুত্বপূৰ্ণ খবৰ ধুবুৰীৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখত শিখা শৰ্মাৰ বিৰুদ্ধে অৱস্থান ধৰ্মঘট দেখি জনগোষ্ঠীয় যুৱ ছাত্ৰ মঞ্চই পালন কৰিলে এই অৱস্থান ধৰ্মঘট সামাজিক মাধ্যমৰ যোগে এই নামনি অসমৰ গৰিয়া মৰিয়া দেখিসকলক লৈ তুলুঙা মন্তব্যৰ বিৰোধিতাৰে এই কাৰ্যসূচী নামনি অসমৰ খিলঞ্জীয়া মুছলমান লোকসকলৰ অন্যতম জনগোষ্ঠী হৈছে দেশী জনগোষ্ঠীয় মঞ্চ বিতৰ্কিত লেখিকা শিখা শৰ্মাই যোৱা শুক্ৰবাৰৰ দিনা নামনি অসমৰ ঐতিহাসিক পাণবাৰী মছজিদত উপস্থিত হৈ দেশী গৰিয়া মৰিয়া লোকসকলক লৈ বিতৰ্কিত মন্তব্যক লৈ এতিয়া জাঙুৰ খাই উঠিছে খিলঞ্জীয়া মুছলমান লোকসকল আজি দেশী জনগোষ্ঠীয় মঞ্চৰ যুৱ সংগঠন দেশী জনগোষ্ঠীয় যুৱ ছাত্ৰ মঞ্চই আজি ধুবুৰীত শিখা শৰ্মাৰ বিৰুদ্ধে ধৰ্ণা কাৰ্যসূচীৰে প্ৰতিবাদ সাব্যস্ত কৰে শিখা শৰ্মাক দেশী গৰিয়ামৰীয়া অধ্যুষিত অঞ্চলত প্ৰৱেশ নিষিদ্ধ ঘোষণা অনতিপলমে শিখা শৰ্মাই কৰা মন্তব্যৰ বাবে ৰাজহুৱাভাৱে ক্ষমা নুখুজিলে শিখা শৰ্মাৰ বিৰুদ্ধে তীব্ৰ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ব দেশী জনগোষ্ঠীয় মঞ্চ অসমৰ পশ্চিম অসমৰ অবিভক্ত গোৱালপাৰা জিলাৰ থলুৱা জনগোষ্ঠী দেশীক প্ৰতিনিধিত্ব কৰা দেশী জনগোষ্ঠীয় অসমৰ সংগঠনে আজি আমি শিখা শৰ্মা নামৰ এজন খণ্ড দেশী বিৰোধী শক্তি যোৱাকালি আমাৰ দেশীৰ বিৰুদ্ধে যি কথা কৈছে তাৰ বিৰুদ্ধে আমি ইয়াত প্ৰতিবাদ কৰি আহিছোঁ আমি এছ পি ছাৰক জিলা দণ্ডাধীশ ছাৰক আমি দাবী জনাইছোঁ তেওঁক অনতিপলমে গ্ৰেপ্তাৰ কৰিব লাগে আৰু দেশীৰ বিৰুদ্ধে কৰা কোৰ্ট প্ৰযুক্তি কৰাৰ লগত তেওঁলোক যোনজনে জড়িত আছে সিহঁতে সকলোকে গ্ৰেপ্তাৰ কৰিব লাগে সেই উদ্দেশ্যে আমি ইয়াতে আন্দোলন ৰাখিছোঁ কি কৈছিল তেওঁ যোৱাকালি মিডিয়াৰ সন্মুখত আমাৰ ওচৰত ভিডিঅ' আছে আপোনালোকে কম বেছি সকলোৱে পাইছে তেওঁ কৈছে যে কি দেশীগণ তেওঁ কৈছে দেশীগণ আমাৰ অবিভক্ত গোৱালপাৰা জিলা এইটো কোচ কামতাৰ অংগ কোচ কামতাৰ যিখিনি মানুহ আছিল সেইখিনি সকলোৱে দেশী কোচ ৰাজবংশীখিনি নাথ যোগীখিনি খেনখিনি আমাৰ দেশী মুছলমানখিনি যাক কোচ মুছলমান বুলিয়ে কোৱা হৈছিল বা উজনি নস্যজিক বুলিয়ে কোৱা হৈছিল সিহঁত আমি ইয়াত দেশী মানুহ আজিৰ দেশীৰ লগত আমাৰ দেশীৰ যিটো সংজ্ঞা এই দেশীৰ লগত বৰ্তমান ৰাজনৈতিক পৰিসীমাৰ কোনো সম্পৰ্ক নাই বৰ্তমান ৰাজনৈতিক পৰিসীমা আহিছে এতিয়া একান্ন চন্দ্ৰত ক্লিপ লাইনত কিন্তু আমাৰ দেশী পৰিচয় শ শ বছৰ ধৰি আছে আমাৰ নৰনাৰায়ণৰ পৰা কোচ ৰজা নৰনাৰায়ণ চিলাৰ নৰনাৰায়ণৰ যুগৰ পৰাই আমাৰ দেশীৰ পৰিচয় আছে গতিকে তেওঁ আহি কোৱাৰ কণ দেশীগণ দেশী মানুহ বিদেশী অসমত বহুত জাতি জনগোষ্ঠী আছে খিলঞ্জীয়া জাতি জনগোষ্ঠী আছে আমি যেতিয়া দেশীৰ পৰিচয় দিওঁ কলিতা আহোম এনেকুৱা যিমান জাতি জনগোষ্ঠী আছে কোনেও আমাৰ বিৰোধ নকৰে বিশেষ এটা জনগোষ্ঠী কিছু ৰাজনৈতিক ব্যক্তি কিছু দালাল শক্তি কিছু আমাৰ বিৰোধ কৰে তোমালোকে যেতিয়া দেশী হোৱা আমি যেন দেখি আমি কাকো বিদেশী বুলি কোৱা নাই এই পৰিচয় আমাৰ ঐতিহাসিক পৰিচয় ইয়াৰ লগত বৰ্তমানৰ সাংবিধানিক দেশীৰ লগত আমাৰ কোনো সম্পৰ্ক নাই গতিকে তেওঁ এতিয়া জানিব লাগিব তেওঁ এতিয়া জানি কওক দেশীসকল কোন 1872 চনত কোচ মুছলমান বুলি কাক কোৱা হৈছিল 1872 চনত চেঞ্চাছ কৰক তেওঁ যেতিয়া আমাৰ বিশ্ব সিংহই হিন্দু ধৰ্মক তেওঁ মানে ধৰ্ম যেতিয়া পৰিৱৰ্তন কৰে সেই সময়ত লাখে লাখে মুছলমান প্ৰজাই এই মুলুকত মানে বৰ্তমান বিশেষকৈ আমাৰ অবিভক্ত গোৱালপাৰা জিলা আমাৰ কোচবিহাৰ পি চি এইচ এ যি আছিল আগতে বৰ্তমানে কোচবিহাৰ জিলা বৰ্তমানে আলিপুৰ জিলা জলপাইগুৰি জিলা উত্তৰ দিনাজপুৰ দক্ষিণ দিনাজপুৰ ৰংপুৰ এইখিনি যে আমাৰ ভূখণ্ড একে সাংস্কৃতিক ভূখণ্ড এইখিনি দেশী ভাষা সাংস্কৃতিৰ ভূখণ্ড যাক বহুতে ৰাজবংশী ভাষাও বুলি কয় বা তোমাৰ সূৰ্যপুৰী ভাষাও বুলি কয় কামতাপুৰী ভাষাও বুলি কয় বা আমাৰ ইয়াত গোৱালপৰীয়া ভাষাও বুলি কয় এই ভাষা ভাষীৰ এই সংস্কৃতিৰ অংগত ইয়াতে তেওঁ আমাৰ যিখিনি মুছলমান আছিল এইখিনিক দেশী মুছলমান বুলি যুগ যুগ ধৰি কোৱা হৈ আছিল এতিয়া কোৱা হয় বৰ্তমানৰ লগত ইয়াৰ লগত কোনো সম্পৰ্ক নাই বৰ্তমানে যিটো আমাৰ ৰাজনীতিক পৰিৱেশ তেওঁ আৰে আমি বেলেগেতো আমাক নকয় আজি কলিতাখিনিতো আমাক নকয় আপোনালোক দেশী হ'ল আমি কি বেছিকৈ ৰাখি কোচ ৰাজবংশীখিনি ভাইখিনিতো নকয় নাথযোগী ভাই আছে ইয়াত সিহঁতেতো নকয় আৰু হাজাৰ হাজাৰ জাতি জনগোষ্ঠী আছে অকল এটা তৰ্কৰ পৰা আমাৰ কি কিয় ধুবুৰীৰ পৰা তাপস চৰকাৰৰ ৰিপৰ্ট নিউজ আছাম